Good morning. এইটো ভিডিওত এটা সৰু টপিকছৰ বিষয়ে আলোচনা কৰিম। যোৱা ৰাতি মোৰ তাত এজন ল'ৰাই কল কৰিছিল। কল কৰাৰ পিছত ল'ৰাজনৰ হেৰি 2022ৰ SSC কেণ্ডিডেট হয়। দাঁতটো অলপ এই কিবা হেৰি ভঙা। তাতে কোনোবা ইউটিউবৰ পৰাই নাম্বাৰ পাইছে নে ক'ৰবাৰ পৰা পাইছে নাজানো। কোনোবা ইউটিউবাৰ বোলে কৈছে তাতে হেৰি তোমাৰ এইটো প্ৰব্লেম মেডিকেল ফিট কৰি দিম এই লৈ কিবা বস্তু ডিমাণ্ড কৰিছে বাৰু। মই ইমান অপেনলি নকওঁ, চ' সেইকাৰণে মই তোমালোকক সতৰ্ক কৰি দিব খোজোঁ। মই এইটো যে SSC যিটো প্ৰচেছ, তুমি যদি ফিট থাকা এনেই ফিট হ'বা, তোমাৰ যদি মাৰ্ক আছে, যদি SSCৰ এইটো মাৰ্কত তুমি টিকি যোৱা, তুমি ফাইনেল চিলেকশ্যন হ'ব পাৰিবা, কোনো প্ৰব্লেম নাই। বাট আদাৰৱাইজ ইউটিউবত যিকোনো ইউটিউবত এনে কমেণ্ট কৰি নিদিবা, নাম্বাৰ দি থৈ নিদিবা যে ছাৰ কল কৰক প্লিজ, মোৰ এইটো প্ৰব্লেম এইটো প্ৰব্লেম, এনেকৈ কাৰো লগত নিজৰ পাৰ্চনেল ডাটা শ্বেয়াৰ নকৰিবা। কাৰণ SSC ফাইনেল চিলেকশ্যনলৈকে বহুত নাম্বাৰত কল আহে, ব্লেকমেইল কৰা দেখা যায়, যে কয় আপোনাৰ মেৰিট লিষ্টত নাম দি দিম, এই 1 লাখ টকা লাগিব, বা কিবা কিবা বস্তু ডিমাণ্ড কৰে। চ' সেইকাৰণে কালি যোৱা ৰাতি কল কৰাৰ বাবে মই ভাবিলোঁ মোৰ ছাবস্ক্ৰাইবাৰ যিকেইজন আছে চবকে মই কওঁ কথাটো। চ' তোমালোকে ইউটিউব চাবা, ভিডিঅ' চাবা, মই মানা কৰা নাই বাৰু। নিজৰ নাম্বাৰটো বা পাৰ্চনেল কিবা বস্তু শ্বেয়াৰ নকৰিবা, ৰুম নাম্বাৰ বা কিবা হেৰি ৰুম নাম্বাৰ, নিজৰ নাম এড্ৰেছ এইবিলাক শ্বেয়াৰ নকৰিবা। জাষ্টহে কথা সুধিবা, কিবা সুধি থাকিব লাগিলে। কিন্তু এটা বস্তু কি, ল'ৰাজনৰ জাষ্টে টিট ফটো দিছিল, এটা ফটো দিয়াৰ পিছত কৈছে ছাৰ মোৰ এইটো প্ৰব্লেম, মই মেডিকেলত ফিট হ'ম নে নহ'ম। তাৰপিছত মানুহজনে বোলে কৈছে হেৰি মই মেডিকেল ফিট কৰাই দিম, মোক এনেকুৱা এনেকুৱা বস্তু লাগে বাৰু, এনেকুৱা কৈছে। পিছে ল'ৰাজনে ক'লে ঠিক আছে মই ঘৰত আলোচনা কৰিম। এতিয়ালৈকে নৰ্মেলাইজেশ্যনৰ মাৰ্ক অহাই নাই, ফিজিকেল মেৰিট অহাই নাই, এতিয়া তোমালোকে মেডিকেলৰ কাৰণে বেলেগক সুধিব লগা হৈছে, বেলেগক ফটো দিছা যে এনেকুৱা কৰিব লগা হৈছে, বাকী যিখিনি নিজে ফিট হ'বা ন, বেলেগে এনেকুৱা কাম কৰি দিব, তুমি SSCৰ পৰা ডিছকোৱালিফাই হ'ব লাগিব যদি কিবা কেছ লাগি যায়। চ' সেইকাৰণে মই তোমালোকক সতৰ্ক কৰি দিব খোজোঁ। এতিয়াই টাইম আছে, এইবিলাক এনে বস্তুবিলাক মানুহক শ্বেয়াৰ কৰি নাথাকিবা। কিবা যদি ডাউট থাকে মেডিকেল, চিভিল মেডিকেল আছে, তাত যাই নিজৰ টেষ্টবিলাক চব কৰি লোৱা। SSCৰ নটিফিকেশ্যনত যোৱা কি কি টেষ্ট হ'ব চব লিষ্ট এটা বনাই লৈ, লাগিলে 2-3 দিনত লাগিব, চব ফ্ৰীতে ট্ৰিটমেণ্ট কৰি আহা, চেক আপ কৰি আহা। তাৰপিছত যদি কিবা প্ৰব্লেম থাকে, হেৰি কিবা কোনো এটা বস্তু যদি কমি কিবা থাকে, সেইবিলাক ট্ৰিটমেণ্ট লৈ চল্ভ কৰি লোৱা মেডিকেলৰ আগতে। বাট কাকো শ্বেয়াৰ নকৰিবা, কাৰণ অসমৰ ইউটিউববিলাকত শ্বেয়াৰ কৰিবা সিহঁতে একো নকয় বাৰু। আদাৰ বেলেগত ব্লেকমেইল কৰা মানুহ বেছি থাকে, কাৰণ অসমৰ মানুহবিলাক ব্লেকমেইল নকৰে। চ' সেইকাৰণে কৈছোঁ অসমৰ ইউটিউবাৰক আছে সিহঁতক সুধিবা, সিহঁতে কিবা চলিউশ্যন দিব, মই আছোঁ মোক সুধিব পাৰা। বাট আদাৰৱাইজ বেলেগ এনে কমেণ্ট কৰি কিবা ফটো চটো এইবিলাক বস্তু শ্বেয়াৰ নকৰিবা, নহ'লে লাষ্টত প্ৰব্লেম হ'ব, তোমালোকৰো প্ৰব্লেম হ'ব। কাৰণ আজিকালি ব্লেকমেইল কৰাত বহুত মানুহ আছে, ব্লেকমেইল কৰাৰ টিমে থাকে, চাইবাৰ ক্ৰাইমৰ বিষয়টো জানা। চ' সেইকাৰণে কৈছোঁ যিটো দাঁতৰ প্ৰব্লেম, মই কৈছোঁ 32 দাঁত টোটেল থাকে, তাতে 28 থাকিব লাগে। কিছুমান দাঁত ভঙা থাকিলে নিজে আৰ্টিফিচিয়েল দাঁত লগাব পাৰিবা, তাত কোনো প্ৰব্লেম নহয়। চ' সেইকাৰণে তোমালোকে এইবিলাকৰ বিষয়ে কাকো শ্বেয়াৰ কৰিব নালাগে। চিভিল হস্পিটেলত যোৱা যদি কিবা প্ৰব্লেম থাকে, মোৰ নাম্বাৰ দিছোঁ চবকে, মোক কল কৰিবা। আৰু কাটৰ কোনো টেনশ্যন ল'ব নালাগে, এতিয়া জাষ্ট খালি ৱেইটিং কৰা, নৰ্মেলাইজেশ্যন কোনদিনা আহিব, ফিজিকেল কোনদিনা লিষ্ট মাৰিব, সেইটো ৱেইটিং কৰা, কাটৰ ন' টেনশ্যন। ইমান কাটৰ নাযায়, মই আগতেও কৈছোঁ এতিয়া কৈ দিম। চ' আজি ভিডিঅ'টো এইটোৱে আছিল তোমালোকক সতৰ্ক কৰিবৰ কাৰণে। চ' জাষ্ট নিজৰ পাৰ্চনেল ডাটা বা ইনফৰমেশ্যন কাকো শ্বেয়াৰ নকৰিবা। মই এইটো লাষ্টলৈকে ক'ব বিচাৰোঁ, যদি কিবা দাঁতৰ প্ৰব্লেম কিবা ইয়াৰ প্ৰব্লেম আছে মোক তোমালোকে ক'ব পাৰিবা, আৰু মই চলিউশ্যন দিম যে এনেকুৱা এনেকুৱা কৰিব লাগে, কাৰণ মই ডক্টৰ নহয়। জাষ্ট মই চলিউশ্যন দিব পাৰোঁ যে এইটো হস্পিটেলত যোৱা, তাত যে এনেকুৱা এনেকুৱা কৰিলে তোমাৰ ভাল হৈ যাব। এইটোৱে কথা, কিবা প্ৰব্লেম হ'লে শ্বেয়াৰ কৰিম, কিন্তু ইউটিউবৰ
ছ'চিয়েল মিডিয়াত নহয় পাৰ্চনেলি ইনষ্টাগ্ৰামত। জয় হিন্দ।